Hello everyone, good morning, welcome back to my Dimpi Boro YouTube channel. To aji ekomo morning morning soitate duty karone ahilu ghoror pora ahiye prothomote hospital ot humaye heya loi lolu to lift ot uthilu lift ot goi asu itia uporo second floor karone ahiye gorom pani olop khai lolu dresses change kori uthi tar bisor ako hanover lolu hanover or etia note tu moi likhi asu মানে কি হল ঘৰত মানে বিয়া খাই তো আহিলো আহি একো বিয়া হে গোৱা লগে লগে পে নেক্সট দিনা ডিউটি পোৱাতে এটা নোটটো মই লিখি আছো হেনোভার নোট মৰ্নিং ডিউটি আমাৰ মানে ইয়াতে একো আহিয়ে ডিউটি নোটটো লিখিব লাগে হেনোভার মানে কি কি কৈ থৈ গৈছে হে বিলাক সব ইয়াতে নোট কৰি ৰাখিব লাগে মানে পেচেন্টৰ ওপৰত আৰু ন এটো নার্সিং নার্সিস ৰেকৰ্ড বুলি থাকে তো ইয়া মই লিখিলো এতিয়া নোটটো লিখি আছো মোৰ হ্যান্ডরাইটিং মানে এটা ভাল নহয় পুরা মানে স্পিডত লিখিব লগা হয় ন ইয়াতে আমাৰ আখৰ এনে কয় ডক্টৰছ আৰু নার্সৰ আখৰ সব একে আপোনালোকৰ বাৰু নার্স কামটো ভাল লাগে নে বেয়া লাগে কবচোন বহুত কষ্ট হয় দেই আৰু মোৰ চেনেলটো সকলোৱে সাবস্ক্রাইব কৰি দিব লাইক কৰি দিব শেয়ার কৰি দিব এফালে মই মাস্ক পিন্ধি কেপ লগাই ৰেডি মানে এতিয়া পেচেন্ট চাব যাম ভিতৰত পেচেন্টৰ ৰুমত যাও এতিয়া ৰেডি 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 পেচেন্টৰ তাত আহিলোঁ পেচেণ্টটো মই মানে এইটো ইনজেকশ্যন দিব আহিছিলোঁ তো পেচেণ্টটো বাথৰুম গৈছে নাই তো আৰু এজন পেচেণ্ট আছে ইফালে মানে পজিটিভ হয় এইটো পেচেণ্টটো ইয়াৰ কাৰণে অকণমান দূৰতে থকা যায় মাস্ক কেপ গ্ল'ভছ পিন্ধিয়ে পেচেণ্টটো লৰা যায় তো আহি আকৌ আমি এতিয়া চাহ খাই ল'লোঁ এয়া কেক আৰু তেল পিঠা তা চাহ তাহ খোৱাৰ পিছত আকৌ মই ইফালে অতিত যাব লগা হ'ল তো চিজাৰিয়ান কেছ এটা আহি দিলে ইমাৰ্জেঞ্চি হৈ গ'ল চিজাৰিয়ান কেছটো মানে 11:40 হোৱা কথা আছিলে তো অলপ সোনকালে হোৱাৰ দৰে হৈ গ'ল পেচেণ্টটো দেৰিকৈ আহিছে তো এয়া বেবী বেবী ৱাৰ্মাৰত ৰখা গৈছে বেবীটো 2.5 ৱেট হৈছে ল'ৰা হৈছে 12:40 হৈছে টাইমটো